মহেঞ্জোদাৰ শব্দটোৰ অৰ্থ কি? অপশ্যন এ ব্যৱসায়, অপশ্যন বি মৃতকৰ সমাধিৰ দ্বীপ, অপশ্যন চি নগৰ, অপশ্যন ডি নদী। উত্তৰটো হ'ব অপশ্যন বি মৃতকৰ সমাধিৰ দ্বীপ। কোনজন ৰজাই বিক্ৰমাদিত্য উপাধি লাভ কৰিছিল বা উপাধি লৈছিল? অপশ্যন এ কনিষ্ক, অপশ্যন বি প্ৰথম চন্দ্ৰগুপ্ত, অপশ্যন চি সমুদ্ৰগুপ্ত, অপশ্যন ডি দ্বিতীয় চন্দ্ৰগুপ্ত। উত্তৰটো হ'ব ডি দ্বিতীয় চন্দ্ৰগুপ্ত। গিৰিকসকলক ভাৰতত কি নামেৰে জনা যায়? অপশ্যন এ শাক, অপশ্যন বি কুশান, অপশ্যন চি গুপ্ত, অপশ্যন ডি যৱন। উত্তৰটো হ'ব অপশ্যন ডি যৱন। গ্ৰীকসকলক ভাৰতবৰ্ষত যৱন বুলি জনা যায়। জৈন ধৰ্মৰ প্ৰধান ভাগ দুটা কি কি? অপশ্যন এ কেথলিক আৰু প্ৰটেষ্টাণ্ট, অপশ্যন বি বৈজয়ন আৰু প্ৰটেষ্টাণ্ট, অপশ্যন চি শ্বেতম্বৰ আৰু দিগম্বৰ, অপশ্যন ডি হীনযান আৰু মহাযান। উত্তৰটো হ'ব অপশ্যন চি শ্বেতম্বৰ আৰু দিগম্বৰ। বৌদ্ধ ধৰ্মৰ ধৰ্মীয় গ্ৰন্থখনৰ নাম কি? অপশ্যন এ পুৰাণ, অপশ্যন বি ভগৱত সূত্ৰ, অপশ্যন চি অংগোত্তৰ নিকা, অপশ্যন ডি বাইবেল। উত্তৰটো হ'ব অপশ্যন চি অংগোত্তৰ নিকা। আটাইতকৈ পুৰণি বেদখনৰ নাম কি? অপশ্যন এ অৰ্থবেদ, অপশ্যন বি সামবেদ, অপশ্যন চি ঋগবেদ, অপশ্যন ডি যজুবেদ। উত্তৰটো হ'ব অপশ্যন চি ঋগবেদ। আটাইতকৈ পুৰণি বেদখনৰ নাম হ'ল ঋগবেদ। নাটকৰ যৱনিকা শব্দটো কাৰ অৱদান? অপশ্যন এ মৌৰ্যসকলৰ, অপশ্যন বি গুপ্তসকলৰ, অপশ্যন চি কুশানসকলৰ, অপশ্যন ডি গ্ৰীকসকলৰ। উত্তৰটো হ'ব অপশ্যন ডি গ্ৰীকসকলৰ। নাটকৰ যৱনিকা শব্দটো গ্ৰীকসকলৰ অৱদান। বেদৰ আন এটা নাম কি? অপশ্যন এ সংহতি, অপশ্যন বি শ্ৰুতি, অপশ্যন চি জ্ঞান, অপশ্যন ডি পুৰাণ। উত্তৰটো হ'ব অপশ্যন বি শ্ৰুতি। বেদৰ আন এটা নাম হ'ল শ্ৰুতি। নাটকৰ যৱনিকা শব্দটো কাৰ অৱদান? অপশ্যন এ মৌৰ্যসকলৰ, অপশ্যন বি গুপ্তসকলৰ, অপশ্যন চি কুশানসকলৰ, অপশ্যন ডি গ্ৰীকসকলৰ। উত্তৰটো হ'ব অপশ্যন ডি গ্ৰীকসকলৰ। কোনজন ৰজাই বিক্ৰমাদিত্য উপাধি লৈছিল? অপশ্যন এ কনিষ্ক, অপশ্যন বি প্ৰথম চন্দ্ৰগুপ্ত, অপশ্যন চি সমুদ্ৰগুপ্ত, অপশ্যন ডি দ্বিতীয় চন্দ্ৰগুপ্ত। উত্তৰটো হ'ব ডি দ্বিতীয় চন্দ্ৰগুপ্ত। অৰ্থশাস্ত্ৰ নামৰ গ্ৰন্থখনৰ ৰচক কোন? অপশ্যন এ বিষাদখা দত্ত, অপশ্যন বি মেগানেষ্টিছ, অপশ্যন চি কৌটিল্য, অপশ্যন ডি চৰক। উত্তৰটো
উত্তরটা হব অপশন সি কৌটিল্য। প্রথম বৌদ্ধ মহাসভা কত অনুষ্ঠিত হয়েছিল? অপশন এ বৈশালী, অপশন বি পাঠশালী বা পাটলিপুত্র, অপশন সি কনস, অপশন ডি রাজগৃহ। উত্তরটা হব অপশন ডি রাজগৃহ। প্রথম বৌদ্ধ মহাসভা রাজগৃহত অনুষ্ঠিত হয়েছিল। মৌর্য সাম্রাজ্যের প্রতিস্থাপক কোন আছিল? অপশন এ অশোক, অপশন বি বিম্বাসর, অপশন সি চন্দ্রগুপ্ত, অপশন ডি চাণক্য। উত্তরটা হব অপশন সি চন্দ্রগুপ্ত। নগাঁওর পুরনি নাম কি? অপশন এ প্রাগজ্যোতিষপুর, অপশন বি নবপুর, অপশন সি দগাঁও, অপশন ডি খাগড়িজান। উত্তরটা হব অপশন ডি খাগড়িজান। কোনখন মহাদেশত নীল নদী আছে? অপশন এ এশিয়া, অপশন বি আমেরিকা, অপশন সি দক্ষিণ আমেরিকা, অপশন ডি আফ্রিকা। উত্তরটা হব অপশন ডি আফ্রিকা। অসমৰ মুঠ জিলা কেইখন 2022 বৰ্ষত? অপশন এ 32খন, অপশন বি 34খন, অপশন সি 35খন, অপশন ডি 36খন। উত্তরটা হব অপশন সি 35খন। অসমৰ মুঠ জিলা 35খন।